প্ৰথমে মই নিতা কিচেনলৈ সকলোকে স্বাগতম জনালো। আজি মই বনাবলৈ লৈছো খুবেই সোৱাদ লগা এখন মাছৰ জোল। এই মাছৰ জোলখন মই একেবাৰে সিম্পলকৈ বনাইছো। আশা কৰো আপোনালোকে ভাল পাব। তেন্তে আহকচোন মইনো কেনেকৈ বনালো এই মাছৰ জোলখন চাওঁ। এই মাছৰ জোলখন বনাবলৈ মই 4 পিস বাহু মাছ লৈছো। বাহু মাছ কেই পিস মই ভালদৰে ধুই লোৱাৰ পিছত নিমখ হালধি সানি ললো। আৰু আমাক লাগিব সৰিয়হ। ইয়াত মই সৰিয়হ 2 চামুচ লৈছো আৰু লৈছো গোটা ধনিয়া 2 চামুচ, এডখৰ আদা আৰু এটা কেঁচা জলকীয়া। এইখিনি আধা ঘণ্টা সময় মই তিয়াই ৰখাৰ পিছত এটা পেষ্ট বনাই লম। এইখিনি মই পেষ্ট বনাই ললো। এতিয়া মই মাছখিনি ফ্ৰাই কৰিবৰ বাবে গেছৰ ওপৰত এখন কেৰাহী উঠাই দিছো। তাত মই জোখমতে মিঠাতেল দি দিছো। তেলখিনি ভালদৰে যেতিয়া গৰম হ'ব তেতিয়া আমি মাছখিনি ফ্ৰাই কৰি লম। মাছখিনি অকমান ৰঙচুৱা হোৱালৈকে ভাজি থাকিব লাগিব। মাছখিনি ইলুটি হিলুটি এবাৰ কৰি দিছো। এয়া মাছখিনি ধুনীয়াকৈ ৰঙচুৱা হৈ ফ্ৰাই হৈ গৈছে। এতিয়া মই মাছখিনি প্লেট এখনত উঠাই ৰাখিছো আৰু ইয়াত যিখিনি তেল থাকি যাব সেইখিনি তেলে মই ব্যৱহাৰ কৰিম। এতিয়া সেই তেলতে মই এচামুচ কালজিৰা দি দিছো আৰু দিম 2টা শুকান জলকীয়া। এইদৰে যদি আপোনালোকে কালজিৰা দিয়ে মাছৰ আঞ্জাত খাবলৈ খুব ধুনীয়া এটা গোন্ধ ওলায়। আৰু পাতল পাতলকৈ কাটি ৰখা এটা পিয়াজ দি দিছো। আৰু পিয়াজখিনি আমি ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। যেতিয়া পিয়াজখিনি ভজা হৈ যাব তাতে মই পেষ্ট বনাই ৰখা যিটো সৰিয়হ আৰু গোটা ধনিয়াৰ পেষ্ট আমি বনাই ৰাখিছিলো সেইখিনি তাতে দি দিছো। এতিয়া ইয়াতে দি দিম হালধি পাউডাৰ আধা চামুচ আৰু দিম এচামুচ নিমখ। নিমখ আৰু হালধি দিয়াৰ পিছত এইখিনি আমি খুব ভালকৈ অলপ সময় ভাজিম। এইখিনি আমি 2-3 মিনিট মান সময় ভাজিব লাগিব। যেতিয়া ভালকৈ ভাজ খাই যাব তাতে মই আধা কাপ পানী দি দিম। এই মাছৰ জোলত মই বৰ বেছি পানী নিদিও, আপোনালোকে ইচ্ছা কৰিলে অকমান পানী বেছি দিব পাৰে। এতিয়া ফ্ৰাই কৰি ৰখা মাছ কেই পিস তাতে দি দিম। এতিয়া মাছৰ জোলখন উতলি থাকোতে ইয়াত মই 2টা কেঁচা জলকীয়া মাজত ফালি দিম। কেঁচা জলকীয়া যদি মাজত এনেদৰে ফালি দিয়ে ইয়াৰ গুণটো খুব ধুনীয়া হয়, কিন্তু আপোনালোকে যদি জ্বলা কম খায় তেতিয়া আপোনালোকে গোটাকে এনেই দি থলেও হ'ব, তেতিয়াও গুণটো ভাল হয়। এনেদৰে আমি উতলিবলৈ প্ৰায় 5 মিনিট মান সময়ৰ বাবে গেছৰ ফ্লেমটো কমাই এনেকৈ ঢাকোন মাৰি ৰাখি দিম। 5 মিনিট হৈ গ'ল। এতিয়া মই মাছৰ জোলৰ ঢাকোনখন গুচাই চাইছো। মাছৰ জোলখন ধুনীয়াকৈ উতলি আছে আৰু ইয়াৰ পৰা খুব ধুনীয়া এটা গোন্ধ ওলাইছে। এতিয়া মই ইয়াতে অলপমান ধনিয়া পাত দি দিম। ধনিয়া পাত দিয়াৰ পিছত এইখিনি 1 মিনিট মান সময় উতলিবলৈ দিম। 1 মিনিট মান সময় উতলাৰ পিছতে মই গেছটো অফ কৰি দিম। এয়া মাছৰ জোল ৰেডি হৈ গ'ল। মাছৰ জোলৰ এই ৰেচিপিটো চাই আপোনালোকে কেনেকুৱা পালে লাইক আৰু কমেন্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।